এয়া কটন মহাবিদ্যালয়, প্রতিজন ছাত্র ছাত্রীর সপোনের মহাবিদ্যালয়। এইখন পূর্বে উচ্চতর মাধ্যমিকের ফলাফল যেটা ঘোষণা করা হয়, সকলে জানে যে অধিকাংশ স্থানেই দখল করব কটন মহাবিদ্যালয়। কিন্তু সকল যেন সলনি হল, কটন মহাবিদ্যালয়ের পর এইবার মাত্র দুজনহে স্থান দখল করবলে সক্ষম, তাকো বিজ্ঞান বিভাগ। তেওঁলোক ক্রমে রণক জৈন আর অর্ণব কপিল। ইয়ার অর্থ কি? কটনের মানদণ্ড স্খলন হয়েছে নাকি? অভাৰঅল বুলি চেটিছফাইড বুলি ক'ব নহয়, বাট ষ্টিল যিহেতু দুটা পজিশ্যন পাইছে বহুত ডাঙৰ কথা, অসমত ৰেংক পোৱাটো ডাঙৰ কথা, দুটা পোৱাটো খুবেই সুখী, বাট নট চেটিছফাইড বুলি ক'ব পাৰি। এইজন ৰণক জৈন, ৰণকে বিজ্ঞান শাখাত কটন মহাবিদ্যালয়ৰ পৰা ষষ্ঠ স্থান দখল কৰিছে। খুবেই ভাল লাগিল, মেট্ৰিকত অলপ ধৰি ষ্টেণ্ড কৰা নাছিলোঁ, চ' এইবাৰ কৰি খুবেই চেটিছফাইড আৰু, আশা কৰিছিলোঁ পাম বুলি। সেইখিনি ছেভেন্থ এইট বা নাইন্থ তেনেকুৱা এটা পাম বুলি ভাবিছিলোঁ, ভাল লাগিল ছিক্স পাইছোঁ যিহেতু। কেৱল ৰণকেই নহয়, বিজ্ঞান শাখাত নৱম স্থান লাভ কৰিছে অৰ্ণৱ কপিলে। একচুৱেলি কলেজৰ থকা সময়খিনিত অলপ কম টাইম কম পাইছিলোঁ, টিউশ্যন আছিল তেতিয়া তিনি চাৰি ঘণ্টা পঢ়িছিলোঁ, তাৰপিছত টেষ্টৰ আগৰ পিছত তাৰপিছলৈ দহ বাৰ ঘণ্টা পঢ়িছিলোঁ, পঢ়িবলগা হৈছিল, প্ৰেছাৰো আছিল যথেষ্ট। সেইটো বাবে ইহঁতৰ আমাৰ বহুত ভাল পাইছিল, আমি একেলগে পঢ়িছিলোঁ, একে ৰুমতে ছেম ছেকশ্যন, বহুত বহুত ডিছকাছ কৰিলোঁ একেলগে, একেই একে ৰুমতে বহুত পঢ়িছিলোঁ, বা পৰীক্ষাৰ আগতেও বহুত দিন আহি কিনে পঢ়িছিলোঁ, যিমান পাৰোঁ কষ্ট কৰিছিলোঁ আৰু আৰু যিখিনি পেপাৰ এনালাইচিছ বা ছাৰহঁতে যিখিনি এডভাইচ দিছিল সেইখিনি ফ'ল' কৰিছিলোঁ, মেডিকেল লাইন চুজ কৰিম বুলি ভাবিছিলোঁ। প্ৰশ্ন হৈছে, কটনৰ নামভৰ্তি কাট অফ মাৰ্কছ যথেষ্ট বেছি হোৱা স্বত্বেও স্থান দখল কৰা পৰীক্ষাৰ্থীৰ সংখ্যা কম কিয়? কটনৰ শিক্ষাৰ মানদণ্ড উৰ্ধগামী হৈছে নেকি? শিক্ষকে নিয়মিতভাৱে পাঠদান নকৰে নেকি? সম্পূৰ্ণ পাঠ্যক্ৰম সমাপ্ত নহয় নেকি? আমি এই প্ৰসংগত প্ৰশ্ন কৰিছিলোঁ কটনৰ ছাত্ৰ ছাত্ৰীক, জানিব বিচাৰিছিলোঁ ফলাফলক লৈ তেওঁলোক সন্তুষ্ট নে? এই কটনৰ ৰিজাল্টলৈ মানে উৎফুল্লিত, মানে আমি বহুত ৰাতিপুৱা টাইমত বহুত উৎফুল্লিত হৈ আছিলোঁ, আহিলে আমি উৎফুল্লিত হয়, আমাৰ ৰিজাল্ট গড় হিচাপত আমাৰ ৰিজাল্ট ভালেই হৈছে। আৰু আমাৰ ইয়াত কি হয়, যিবিলাক ছাত্ৰ ছাত্ৰীয়ে যিমানে ইয়াত ৰিজাল্ট লৈ পায় মানে তেওঁলোকে স্বনিৰ্ভৰশীল, আত্মনিৰ্ভৰশীল, মানে নো কাৰো ওপৰত কনফিডেন্স তাৰমানে নিৰ্ভৰ কৰিবলগীয়া নহয়, তেওঁলোকে নিজৰ ওপৰতে কনফিডেন্স হৈ নিজে চেষ্টা কৰি কেনে, কলেজৰ টিচাৰসকলে হেল্প থাকেই কিন্তু যিটো আত্মনিৰ্ভৰশীলতা বুলি কয় সেইটো তাৰমানে সেইফালৰ পৰা যিটো ৰিজাল্ট তেওঁলোকে এতিয়া ওলাইছে বহুত ভাল হৈছে বুলি ভাবোঁ, আৰু আগতকৈ অলপ কমিছে কিন্তু ঠিকে আছে মোটামুটি। সেইটো আচলতে মই ক'ব বিচাৰোঁ যে স্কুলত আমি যেতিয়া আমি থাকোঁ তেতিয়া টিচাৰবিলাকে আমাক গাইড দিয়ে, ষ্ট্ৰিক্ট হয় বস্তুটো, আৰু কেনেকৈ আমি পঢ়িব লাগিব, কেনেকৈ নোটছ দিব লাগে সেই ক্ষেত্ৰত আমাৰ সহায় হয়। কিন্তু এতিয়া যেতিয়া আমি কটন কলেজৰ কথালৈ আহোঁ, কটন কলেজত তাৰমানে কি অধ্যাপকে শিকায় যদিও আমি কষ্টখিনি আমি নিজে কৰিব লাগে, কষ্টখিনি আমাৰ নিজৰ, স্বনিৰ্ভৰশীল হোৱাটো এটা বেলেগ কথা, আৰু তাৰমানে বেলেগ প্ৰাইভেট শিক্ষা অনুষ্ঠানত বেলেগে নোটছ দিব আৰু সেইখিনি নোটছখিনি লিখি পেলাই, মই সকলো শিক্ষা অনুষ্ঠানকে দুখ দিব বিচৰা নাই, কিন্তু কিছুমান অনুষ্ঠানত মই দেখা মোৰ শুনামতে নোটছ আনকি নোটছ প্ৰভাইড কৰে বা ষ্টাডি মেলি তেনেকুৱা তাৰমানে কিছুমান দিয়া দেখা যায়, কিন্তু কটন কলেজৰ ক্ষেত্ৰত সেইটো অৱস্থা একেবাৰে সুকীয়া। এজ এ কটনিয়ান মই ক'ম অনেষ্টলি আৰু বেছি এক্সপেক্ট কৰিছিলোঁ ৰেংক হোল্ডাৰ্ছ, বাট ষ্টিল কমি গৈছে, কিন্তু অভাৰঅল ৰিজাল্ট আমাৰ ভালেই হৈছে। কটন মহাবিদ্যালয়ৰ দৰে মহাবিদ্যালয়ৰ এই ফলাফল চিন্তা নেই, ৰাজ্যৰ সৰুবৰ চহৰত গঢ় লৈ উঠা কনিষ্ঠ মহাবিদ্যালয়সমূহ এতিয়া কটনৰ বাবে যেন ভাবুকি হৈ পৰিছে, এয়া কিন্তু শুভ লক্ষণ নহয়। ভিডিঅ' জাৰ্ণেলিষ্ট অমিতৰ সহযোগত কল্যাণ গগৈ, আছাম টক্স, গুৱাহাটী।